অসমৰ চাৰিওফালে পানী, এয়া চাওক ডিব্ৰুগড়। ডিব্ৰুগড়ৰ অৱস্থা কেনেকুৱা ধৰণৰ? চাৰিওফালে পানীয়ে পানী, পানীৰ তলত ঘৰ, আৰু খুবেই ভয়ানক পৰিস্থিতি হৈছে অসমৰ ডিব্ৰুগড়ৰ। আৰু এয়া হ'ল আমাৰ সীমান্তৱৰ্তী অৰুণাচল প্ৰদেশৰ। চাওক এখন ৰিজৰ্ট, এখন দলং কেনেকৈ পানীয়ে ভাঙি লৈ গৈছে, আৰু এইফালৰ পৰা যোৱাত পানী আহি আছে কিমান স্পীডত পানী। অৰুণাচলৰ পানী বুলি ক'লে গমেই পায় কিমান স্পীডত পানীবোৰ আহে। এখন ৰিজৰ্ট, খুব দামী ৰিজৰ্ট এখন অৰুণাচল প্ৰদেশত ভাঙি আহে। এয়া হ'ল মানকটা ৰোড, ডিব্ৰুগড় টাউনলৈকে যোৱাৰ ৰোড। ৰাস্তা এইটো চাওক অৱস্থা, পানী কিমান, আৰু এইফালে পানী চাওক কিমান দূৰলৈকে পানী। এয়া পানী, পানী ভাঙি ভাঙি আহিব লগা হৈছে। এনেকুৱা হ'ল ৰাস্তা, এয়া চাওক কি অৱস্থা। এয়া ডিব্ৰুগড় টিভি চেণ্টাৰৰ ওচৰৰ পৰিৱেশ, এয়া অৱস্থা এনেকুৱা। নমস্কাৰ, মই বৰ্ণিল। মই বৰ্তমান আছোঁ বগীবিল দলঙৰ ওপৰত, ডিব্ৰুগড় জিলাৰ আৰু ধেমাজি জিলাৰ সংযোগী এই বগীবিল দলং, বগীবিল দলঙৰ ওপৰত। আৰু ইয়াৰ পৰিৱেশটো কেনেকুৱা মই এবাৰ দেখাব চেষ্টা কৰিছোঁ। আপোনালোকে দেখিলে যে ডিব্ৰুগড়ৰ পৰিস্থিতি কেনেকুৱা ধৰণৰ। আৰু এইফালে এদূৰলৈকে এইফালে ধেমাজি যাব পাৰি, আৰু এইফালে ধেমাজি ৰাস্তা, আৰু এইফালে আছে ডিব্ৰুগড়। আৰু চাওক ইয়াৰ পৰিৱেশ কেনেকুৱা ধৰণৰ। আৰু বৰলুইত এনে ফটোকাৰে ফুলি উঠিছে, আৰু ডিব্ৰুগড়ৰ পৰিস্থিতি খুবেই ভয়ানক। আৰু ইতিমধ্যে এগৰাকী শিক্ষক ইনভাৰ্টাৰৰ কানেকশ্যন বিচ্ছিন্ন কৰিব গৈ তেখেতে বিদ্যুৎস্পৃষ্ট হৈ পেলাই তেখেতে ঢুকাইছে। আৰু চাওক বিশাল এই জলসমুদ্ৰ, আৰু এই বৰলুইখন গোটেই দেখিবলৈ চাওক কিমান, যিমান দূৰলৈ দেখিছে সিমান দূৰলৈ পানী। এইফালে আছে মাজুলী, ইফালে গ'লে মাজুলী যাব পাৰি, আৰু ধেমাজি মাজুলী এইফালে এনেকৈ লখিমপুৰ হৈ যাব পাৰি। আৰু ইয়াৰ পথটো এনেকুৱা ধৰণৰ, আৰু যিমান দূৰলৈ দেখিছে সিমান দূৰলৈ পানী। আৰু চাওক ইয়াৰ পৰিৱেশটো কেনেকুৱা ধৰণৰ। আৰু বগীবিল দলঙৰ ওপৰৰ পৰা এই তলৰ দৃশ্য চাওক। এই দূৰত কাঞ্চনজংঘা, বিখ্যাত কাঞ্চনজংঘা ৰিজৰ্টখন আছে, আৰু বগীবিল ৰিজৰ্টখনো আছে গোটেই পানীৰ তলত। আৰু চাওক কিমান ওখ এই বগীবিল দলংখন, আৰু বগীবিল দলঙৰ ওপৰৰ পৰা তলৰ পৰিৱেশটো এনেকুৱা ধৰণৰ, গোটেই পানীৰে ভৰ্তি হৈ আছে। আৰু সেই দূৰত তেনেকৈ কাঞ্চনজংঘা আছে, বগীবিল ৰিজৰ্ট আছে, গোটেইখিনি পানীৰ তলত তেনেকৈ ডুবি আছে। খুবেই এক ভয়ংকৰ পৰিস্থিতি চাওক। এখন বগীবিল ৰিজৰ্টখন আছে, আৰু এয়া হ'ল ইয়াৰ পৰিৱেশ। যিমান দূৰলৈকে দেখা যায় সিমান দূৰলৈ পানীয়ে পানী, পানীয়ে পানী, খুবেই ভয়ানক পৰিস্থিতি। অৰুণাচলত হোৱা জলবিস্ফোৰণ, ক্লাউড ব্লাষ্টৰ ফলতেই ব্ৰহ্মপুত্ৰ উভৈনদী হৈ পৰিছে পানীৰে পানী। আৰু এই পানী ধৰি ৰখা ইমান সহজ নহয়। যদিহে চৰকাৰে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কিছুমান হ্ৰদ সৃষ্টি কৰে, ডাঙৰ ডাঙৰ হ্ৰদ সৃষ্টি কৰে, তেতিয়া কিছু হ'লেও পানী বচাব পৰা যায়, বানপানীৰ পৰা ৰক্ষা কৰিব পাৰিব। আৰু চাওক এই ব্ৰহ্মপুত্ৰৰ পানীবোৰ ওপৰৰ ফালে 60-70 স্পীডত পানীবোৰ গৈ আছে, আৰু পানীৰ তলৰ ফালে, ব্ৰহ্মপুত্ৰৰ তলত পানীবোৰ কিমান স্পীডত হ'ব এইটো অনুমান কৰিব নোৱাৰি চাওক। আৰু এই পানীবোৰ যদি চৰকাৰে অসমত ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে হওক কিছুমান কৃত্ৰিম জলাশয় স্থাপন কৰি, নতুবা আমাৰ প্ৰাকৃতিকভাৱে বহুতো ডাঙৰ ডাঙৰ জলাশয় আছে, যেনেকৈ মৰিগাঁৱত আছে, গুৱাহাটীত আছে, অসমৰ বিভিন্ন ঠাইত বিভিন্ন ডাঙৰ ডাঙৰ জলাশয় আছে, এই জলাশয়ত যদি পানী কিছু এনেকৈ সংৰক্ষণ কৰি ৰাখিব পাৰিলে হয়, তথাপিও কিছু হ'লেও বানপানী সমস্যাৰ পৰা আমি সকাহ পালোঁ হয়। আৰু এই জেনেৰেটাৰ গুণ্ডা চলাই ইয়াত এই দলঙৰ যিবোৰ লাইট আছে, লাইটত সেই পোহৰৰ ব্যৱস্থা, এনাৰ্জিৰ ব্যৱস্থা কৰিছে, ইমান উপায় নাই। চাৰিওফালে এই যিমান দূৰলৈকে সিমান দূৰলৈকে পানী, পানীয়ে পানী, ফৰকাল পৰিছে বতৰটো। আৰু ফৰকাল কৰাৰ বাবে অলপমান মানুহ দুনো তেনেকৈ দুই এজন ওলাই আহিছে, কাৰণ আজি কেইদিনমান ধৰি খুবেই ভয়ানক অৱস্থা, খুবেই ভয়ানক পৰিস্থিতি এই ডিব্ৰুগড়ৰ। এখন বগীবিল আৰু দুই এজন তেনেকৈ ওলাই অহা দেখা পোৱা গৈছে এই দলঙৰ ওপৰলৈকে। এয়া সুস্থ এই ডিব্ৰুগড়ৰ বগীবিল দলঙৰ বৰ্তমান পৰিৱেশ। আৰু এয়া আৰু কিছু সময়ৰ পিছতে সূৰ্যাস্ত হ'ব, আৰু